Hi, welcome back to my next city mini vlog. আজি মোৰ কাৰণে ভ্লগটো অলপ স্পেচিয়েল হৈ পৰিছে আপোনালোকে হেকলৈকে থাকিব তেতিয়ালে গম পাব নিশ্চয় কিয় কাৰণে স্পেচিয়েল বুলি কৈছোঁ মই বজাৰত গৈছিলোঁ কাৰণেহে ভ্লগটো ষ্টাৰ্ট কৰিছিলোঁ বজাৰত গৈ আছোঁ বৰ্তমান ভাত চাত খাই উঠি দুপৰীয়া টিকলি শুই আছিলে ইফালে আৰু ইফালে চাওকচোন ৰাস্তাত মানে ইমানেই ধূলি মোৰ পৰা মুখ চুখ ঢাকি গৈছোঁ ইফালে হেলমেটো লৈ অহা নাই মই পানী দিছে বুলি ভাবিছিলোঁ মানে ৰাস্তাটো বনাই আছে সেইবাবে মানে বহুত ধূলি হৈছে মানে যাবই নোৱাৰি এনেকুৱা ধূলি তো অলপ জেগাত পানী দিয়া আছে আৰু অলপ জেগাত পানী দিয়া নাই সেইবাবে গাড়ী এখন গ'লে যে মানে ধূলি এনেকুৱা ধূলি উৰে নহয় চকুৰে দেখা পোৱা নাযায় এনেকুৱা ধূলি হয় আৰু আজি বজাৰো নহয় মই এনেই মানে কিবা এটা কাম আছিলে বাবে আহিছিলোঁ সেইকাৰণে মই বেছি মানে ভ্লগ কৰি থকা নাই ভিডিঅ' কৰি থকা নাই ইফালে মই কি কি বজাৰ কৰিলোঁ আপোনালোকক দেখাই দিছোঁ ঘৰ কিছুমান লাগতিয়াল বস্তু অলপ বজাৰ কৰিছিলোঁ যেনেকুৱা চাপাতি কিবাকিবি নাছিলে আৰু ৰাতিপুৱা খাবৰ কাৰণে চিৰা মই চিৰা আৰু মুড়ি ভাজি চিনি দি খাই ভাল পাওঁ ৰাতিপুৱা সেইকাৰণে মই চিৰা কৰা মুড়িটো আছে বাৰু চিৰাটো আনিছোঁ আৰু ইফালে টিকলি খোৱা বস্তু কেইটামান আৰু মই অলপ কিবা আৰু মই টিকলিৰ কাৰণে মানে চাবোনটো পাহৰিলোঁ বাৰু আনিবৰ কাৰণে ইফালে তেল আৰু পাউডাৰটো আনিছোঁ শেষ হৈছিলে কাৰণে আৰু বাকীটো আছে আৰু মই হিমালয় ইউজ কৰোঁ টিকলিটোৰ কাৰণে ভাল লাগে জনচন ইউজ নকৰোঁ মই আৰু ইফালে টিকলিটোৰ কাৰণে দুইযোৰ মোজা আনিছিলোঁ মই ভাল লাগিছেনে গাইজ আৰু এইফালে চাওকচোন মই মানে পেণ্ট এটা লৈ আহিছোঁ পিন্ধিবৰ কাৰণে বহুত ঠাণ্ডা দেই ইয়াতে সেইকাৰণে আৰু মই ভ্লগটো কিয় স্পেচিয়েল বুলি কৈছিলোঁ জানে এইফালে চাওকচোন কোনে আহি আছে মানে বিন বোলাই মেহমান কোনো খবৰ দিয়া নাই কোনো কথা নাই মানে অহা কথা আছিলে বাট 18th আছিলে আজি যে আহিব সেইটো মানে কোৱা নাছিলে তাই সি চৰি তাই মানে পুটুককৈ আহি ওলালে তো অলপ ছাৰপ্ৰাইজিং আছিলে মোৰ কাৰণে আৰু আমাৰ টিকলিটোৰ কাৰণে ইফালে আমাৰ টিকলিয়ে না মানে লাজ কৰিছে দেউতাকৰ লগত থাকিবৰ কাৰণে বহুত দিনৰ মূৰত দেখা পায় ন সেইকাৰণে ইহঁতেতো সৰু আছে নাজানে গতিকে মোবাইলত দেখি থাকে বাবে আৰু এতিয়া ৰিয়েলত দেখিছে কাৰণে অলপ মানে কেনেকুৱা বা কৰি আছে আৰু ইফালে চাওকচোন ঠাণ্ডা দিনত আমাৰ ফ্ৰিজটো মানে মিঠাইৰে ভৰ্তি হৈ থাকে কোনো খোৱা বস্তু নাথাকে মানে খোৱা বস্তু মানে যেনেকৈ চব্জি তব্জি এইবিলাক নাথাকে অকল মিঠাইৰে ভৰ্তি হৈ থাকে আৰু এইফালে চাওকচোন মানে বাবু ডান্স কৰি আছিলোঁ অকলে মই ভিডিঅ' কৰি আছিলোঁ লুকাই লুকাই মানে বাইদেউ আহি ওলালে বাইদেউ বোলে কৈছিলে মাক ফোন কৰি কিনে কিন্তু মই গম পোৱা নাছিলোঁ বাইদেউ মই মানে বজাৰত গৈছিলোঁ তেতিয়া ফোন কৰিছিলে বাইদেউয়ে মানে আজি মানে স্পেচিয়েলে আৰু মোৰ কাৰণে দিনটো আজি একদম ঘৰটো মানে ভৰা ভৰা লাগিব এটা কথা কিন্তু সঁচা দেই পৰিয়াল মানে সৰু হওক বা ডাঙৰ তাৰে মাজত মানে এজন সদস্য নাথাকিলে ঘৰটো একদম খালী খালী লাগে আৰু ইফালে চাওক আমাৰ টিকলিয়ে লগ পাইছে আৰু কি লাগে তাই এইফালে দাদেকৰ মানে পিঠিত উঠি কিনে ঘৰাৰ নিচিনা কুটুকুটু কৰি আছিলে ইফালে দাদেকে মোবাইল চাই কিনে মানে ততে নাই আৰু ইফালে চাওকচোন শোৱা টাইমত যে ইহঁতক উৎপাত নহয় গাইজ থেংক ইউ চ' মাছ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আজিৰ কাৰণে ইমানেই লগ পাম আকৌ নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই টেক কেয়াৰ যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব